সোমবাৰৰ পৰা পাঁচদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব অসম বিধানসভাৰ শীতকালীন অধিৱেশন। অধিৱেশন উপলক্ষে কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। পাঁচদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'বলগীয়া অধিৱেশন উপলক্ষে এনেদৰেই আটকধুনীয়াকৈ সজাই তোলা হৈছে বিধানসভা চৌহদ। পাঁচদিনীয়া এই অধিৱেশনতেই উত্থাপিত হ'ব সৰ্বমুঠ 13খন বিধেয়ক। 13খন বিধেয়কৰ ভিতৰত 12খনেই সংশোধনী বিধেয়ক। সংশোধন হ'ব গোসুৰক্ষা আইন, সংশোধন হ'ব আৰক্ষী আইন। আমাৰ 3-4খন বিল থাকিব, পুলিচ যিখন আমাৰ আইন আছে তাৰ সংশোধন হ'ব। আগতে যদি আমি গৰু ধৰাত কৰোঁ গাড়ীখন বিক্ৰী কৰি দিব নোৱাৰোঁ, এতিয়া আমি এই আইনৰ সংশোধনৰ জৰিয়তে এটা আমি অধিকাৰ পাম। যদি চোৰাং গৰু আমি পাওঁ, গৰুৰ কঢ়িওৱা যিখন ট্ৰাক সেইখন ট্ৰাক অসম চৰকাৰে বিক্ৰী কৰি দিব পাৰিব। গতিকে ডাঙৰ সংশোধন এটা আমি আমাৰ যিটো অভিজ্ঞতা তাৰ ওপৰত আনি আছোঁ। কাৰণ ট্ৰাকৰ মালিকখিনিক যদি আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ নতুন নতুন ট্ৰাকত আহিয়ে থাকে। শীতকালীন অধিৱেশনতেই 1,00,000 নিবনুৱাৰ সংস্থাপনৰ পথ প্ৰশস্ত হ'ব বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আটাইতকৈতো ভাল খবৰ এইটোৱে হ'ব যে 1,00,000 নিযুক্তিৰ পথটো প্ৰশস্ত হৈ যাব। নহ'লেতো আগতে আমি নিযুক্তি দিম বুলি কওঁ কোনো ব্যৱস্থা নাছিল। প্ৰথমবাৰ অসমত ব্যৱস্থা এটা হ'ব গৈ আছে, ৰিক্ৰুটমেণ্ট বোৰ্ড হ'ব যোনে 1,00,000 নিযুক্তিৰ প্ৰক্ৰিয়াটোক আগবঢ়াই লৈ যাব। ইফালে বিধানসভা অধিৱেশনৰ প্ৰতি লক্ষ্য ৰাখি কঁকালত টঙালি বান্ধিছে বিৰোধী ৰাজনৈতিক দলসমূহে। ৰাজ্যখনৰ জ্বলন্ত সমস্যাৰাজি সদনত উত্থাপন কৰি শাসক পক্ষক কেনেদৰে হলঠেকত পেলাব পাৰি তাৰো ৰণকৌশল তৈয়াৰত ব্যস্ত হৈ পৰিছে বিৰোধী দলসমূহ। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।